हाय फ्रेंड्स मोदी के आपनन को स्वागत करूची ओडिया जी टेक चैनल को

ଦେନ୍ ତା'ପରେ ଆପଣଙ୍କ ସାମ୍ନାରେ ମାଇଁ ଆଧାର ଡଟ୍ ୟୁ ଆଇ ଡିଆଇ ଡଟ୍ ଜିଓ ବି ଡଟ୍ ଇନ୍ର ଅଫିସିଆଲ୍ ୱେବ୍ସାଇଟ୍ଟି ଓପନ୍ ହେଇଯିବ ଏଠାକୁ ଆସିଲା ପରେ ଏଠି ଆପଣ ପ୍ରଥମେ ଲଗ୍ଇନ୍ ଉପରେ କ୍ଲିକ୍ କରି ଆପଣଙ୍କୁ ଲଗ୍ଇନ୍ କରିବା ପାଇଁ ପଡ଼ିବ ଲଗ୍ଇନ୍ କରିବା ପାଇଁ ଏଣ୍ଟର ଆଧାର ନମ୍ବର ଜାଗାରେ ପ୍ରଥମେ ଆପଣଙ୍କର ଆଧାର ନମ୍ବରଟି ଦିଅନ୍ତୁ ଆଧାର ନମ୍ବରଟି ଦେଇସାରିଲା ପରେ ଏଠାରେ ଯେଉଁ କ୍ୟାପଚୋଟି ସୁ କରୁଛି ସେଠି ଆପଣ ଏଠି ଟାଇପ୍ କରନ୍ତୁ ତାପରେ ଆପଣ ସିମ୍ପ୍ଲି ସେଣ୍ଡ ଓଟିପି ଉପରେ କ୍ଲିକ୍ କରିଦିଅନ୍ତୁ যেমিতি আপোনাৰ ষ্টেণ্ট অ টি উপ ক্লিক কৰি আপোনাৰ আধাৰ কাৰ্ড সৈতে যি মোবাইল নম্বৰ টিংক থাকিব সেই নম্বৰৰ গোটেই ও টি পি যাব ত যেতিয়া আপোনাৰ জানিব পাইলে কি এই প্ৰেছটো আপোনাৰ কণ্টিউ কৰিব আপোনাৰ আধাৰ কাৰ্ড সৈতে মোবাইল নম্বৰ লিংক থকা নিহাতি আৱশ্যক দেলৈ যি আপোনাৰ অনলাইন প্ৰসেছ আপোনাৰ আধাৰ কাৰ্ডৰ ডকুমেণ্ট অপডেট কৰি পাৰিব আৰু যদি আপোনালোকৰ আধাৰ কাৰ্ড সৈতে মোবাইল নম্বৰটি লিংক নাই ত'লে আপোনাৰ যে কোনো আধাৰ চেণ্টৰ যাই আপোনাৰ আধাৰ কাৰ্ডৰে ডকুমেণ্ট অপডেট কৰি পাৰিব যদি থৰি আপোনাৰ ওপি টু আপোনাৰ ৰীষ্টেণ্ট অ' টিম পুনি থাকে ক্লিক কৰোঁ দেন যেমিতিকি দেখা পাইলে আমাৰ সেই অ' টি পি টি আমাৰ মোবাইল নম্বৰটো এছ এম এছু আছে দেন তাৰপৰা সেই অ' টি পি টি আপোনাক এঠাই দি দিয়ন্তু অপি আপোনাৰ লগ ইন উপ ক্লিক কৰো মাই আধাৰ পোৰ্টালে লগ ইন হেৰাপাৰে আপোনাৰ যেতিয়া সব সৰ্ভিচেছ ৰ' কৰিব এই আপোনাৰ তলক আচন্তু এঠাইত আপোনাৰ দেখিব পাৰিব আপোনালোক ডকুমেণ্ট অপডেটৰ গোটেই সৰ্ভিচেছ শ' কৰি যদি আপোনাক এঠাই হাইলাইট কৰি দিয়া যায় কি সৰ্ভিচেছ ইজ ফ্ৰী অফ কষ্ট টিল চৌদ ছাৰ তেইছ

যেতিয়া আপোনাৰ নেক্সট উপেৰে ক্লিক কৰি নেক্সট পেজ্ৰে আপোনাক কিছু ডিটেলছ শ' কৰিব যদি আপোনাৰ নেম জেণ্ডৰ ডেট অফ বাৰ্থ এড্ৰেছ টিক অঁ তাৰ এতিয়া আপোনাৰ তলে টিক কৰোঁ দেন তাৰপৰা পুনি থাকে নেক্সট উপেৰে ক্লিক কৰি দিয়ক দেন তাৰপৰা এব আপোনাক আপোনালোকৰ ডকুমেণ্ট গুড়ি অপলোড কৰিব পাৰিব দেখোন আপোনালোকৰ ডকুমেণ্ট গুড়ি অপলোড কৰিব পূৰ্বৰ এঠাই কিছু গাইডলাইন দিয়া যায় যেতিয়া কি এতিয়া আপোনাৰ য'ত সব ডকুমেণ্ট অপলোড কৰিবি সেই ডকুমেণ্টৰ মাকিমাম সাইজ ৰু এম বি সপোৰ্টেড ফাইল ফৰ্ম ৰখি জেপি জি পি এন জি কিৰমাট ত এই চাইজ ফৰ্মে আপোনাৰ সব ডকুমেণ্টগুড়ি অপলোড কৰি পাৰিব ডকুমেণ্টৰে প্ৰথমে ৰখিছে প্ৰুফ অফ আইডেণ্টিটিটি বা পি ওৱাই ডকুমেণ্টটো এঠিৰে আপোনালোকৰ আইডেণ্টি প্ৰুফাপকুমেণ্ট দিব চকুমেণ্ট আপোনাৰ ঠাইত চিলেক্ট কৰিব এইবোৰ ডকুমেণ্ট ভিতৰত আপোনাৰ চাহিলে যে কোনো গোটেই ডকুমেণ্ট আপোনাৰ সিলেক্ট কৰি অপলোড কৰি পাৰিব ডকুমেণ্টৰে ভোটৰ আইডি কাৰ্ড দিব চেতিপাই সেই চিলেক্ট কৰিব যি ডকুমেণ্ট আপোনাৰ অপলোড কৰি ডকুমেণ্টৰ ডিটেইলছ যিমি ঠিক থোৱা দৰকাৰ তাপে আপোনাৰ অজ্ঞ কৰি দিয়ন্তু তকুমেণ্ট চিলেক্ট কলপে ডকুমেণ্ট আপোনাৰ এইক্ট কৰিছিল দেন সেই ডকুমেণ্ট টি আপোনালোক এঠাইত অপলোড কৰিবলৈ পাৰিব এতিয়া আপোনাৰ চিম্পলি ভিউ ডিটেইলছ এণ্ড অপলোড ডকুমেণ্ট উপৰি ক্লিক কৰোঁ দেন কণ্টিনিউটি অপলোড উপ ক্লিক কৰি দিয়া আপোনাৰ কামেৰাাক এলাউ কৰিব পৰাই পাৰিব দেন এলাও তাৰপৰা এঠাই আপোনালোকৰ ফাইলৰ যদি সেই ডকুমেণ্ট অঁ ত' সেইটো আপোনাৰ চিলেক্ট কৰোঁ চিলেক্ট কলপ আপোনাৰ সেই ডকুমেণ্টাৰে অপলোড হৈ যাব ত য' ডকুমেণ্ট এঠাই আপোনাৰ অপলোড কলে সেই ডকুমেণ্টৰ মাক্সমাম সাইজ আপোনালোকৰ টু এম বি ভিতৰ ৰহিবু এমবি ভিতৰত কলে যায় আপুনি এঠাইৰে অপলোড কৰি পাৰিব দেন তাৰপি তলক আপোনাৰ ডকুমেণ্ট ৰ প্ৰুফ অফ এড্ৰেছ বা পি ইউ ডকুমেণ্ট এঠাই আপোনাৰ এড্ৰেছ প্ৰুফপৰাই ক'ৰ ডকুমেণ্ট দিব চি আপোনাৰ চিলেক্ট কৰিব এইবোৰ ডকুমেণ্ট ভিতৰত আপোনাৰ চাই যে কোনো গোটেই ডকুমেণ্ট দেইপাৰি আমি এতিয়া আমাৰ সেই ভোটৰ আইড্কু চিলেক্ট কৰিব আপোনাৰ ইচ্ছা অনুসৰি আপোনাৰ ডকুমেণ্ট চিলেক্ট কৰি পাৰি দেন অ'কে দেন এবি আপোনাৰ সেই যি ডকুমেণ্টি আপোনাৰ ভিউ ডিটেলছ এণ্ড অপলোড ডকুমেণ্ট উপ ক্লিক কৰি কণ্উটটো অপলোড উপ ক্লিক কৰোঁ দেন তাপেৰে আপোনালোকৰ সেই ডকুমেণ্ট যি সেইটোক আপোনাৰ চিলেক্ট কৰোঁ তেমিতি আপোনাৰ যি প্ৰুফ অফ এড্ৰেছ টিচিছে সেইটোৱে আপোনালোকৰ অপলোড হৈ যাব এঠাইত আপোনাৰ তলক আপোনাৰ টিক কৰি দিয়ক তাৰপৰা আপোনাৰ নেক্সট উপেৰে ক্লিক কৰোঁ ত আপোনাৰ সব কিটেই ঠিক ঠাই আপোনাৰ অ'কে কৰোঁ তমি আপোনাৰ জানি থৈ আমাৰ এঠাই নেক্সট এপ্ৰে ফি পেমেণ্টৰ অপচন টি আছা কিন্তু এইবাৰ আমাৰ সেই অপচন ট আছে এঠাই শ' কৰ কি চেছ ফ্ৰি অফ কষ্ট ষ্ট চৌদ ছাৰ তেইছ এই আপোনাৰ এইটাই ফ্ৰী অফ কষ্ট ৰচিছে ত যে দিন যে ফ্ৰী অফ কষ্ট ৰ আপোনালোক এই পেমেণ্ট কৰিবলৈ পাৰিব নাই দেন এতিয়া আপোনাৰ চিম্প্লি চব্মিটি ক্লিক কৰি দিয়ক সবমিট কৰি ৱেইট কালে এঠাই আপোনাৰ দেখিবেকে কি আপোনালোকৰ এই যি ডকুমেণ্ট অপডেটৰ আপ্লিকেশ্যন সেইটো আপোনালোকৰ চক্সেছফুলি সব্মিটেড হৈ যায় এই আপোনাৰ চাই আপোনালোকৰ সেই এক্লিপটো আপোনাৰ ডাউনলোড কৰি পাৰিব দেন তাৰপৰা যদি আপোনাৰ ইয়াৰ ষ্টাটছ টি চেক কৰিব আপোনালোকৰ এই মাই আধাৰ পোৰ্টালে লগ ইন হ'ল এঠি আপোনাৰ তলক আচন্তু তলে আপোনালোকৰ যাষ্ট আপোনাৰ কৰি চব আপোনাক শ' কৰাৰ ষ্টাটছ বি আপোনাক এই কৰোঁ যদি পেণ্ডিং থাকে ত' আপোনাৰ কিছুদিন ৱেট কৰোঁ অনলাইনৰে আপোনাৰ সবুকি ডিটেলছ ভেৰিফাই হ'ল যদি ঠিক থাকে ত' আপোনাৰ সেই আপ্লিকেচন টি এপ্ৰুভ হৈ যাব ষ্টাটছ আপোনালোকে এঠাই কমপ্লিটেড বুলি শ' কৰিব এই প্ৰচেচিং আপোনাক কিছুদিন ৱেট কৰিব পাৰি থাকে